পুদুলিতে কোনৰ পুলি তাতে আমৰ ডালি সীতা দেৱী বাৰ্তা দিয়া জুৰু নাহিল বুলি আহিছে জোৰোণখন বহিছে বাজ বাইদেউ গৈ আছে গৈ বৌতিৰ খাত ৰাম কৃষ্ণ ঋণিকি ঋণিকি ৰাম কৃষ্ণ দেখিছো যমুনা হৰি মূৰ বৈ আছে কদমৰ তলে গোৱা পান গব ঔচী জললৈ নামিবা কটাৰীৰে পানী কাটি ঔচী কলচীত ভৰাবা ধাননীৰ পথাৰ ধানৰে থু ৰাখক চোন দেউতা দুদিন মান মোৰ ৰাখিম কেনে কৰি আইজনী তু লোকৰ চকন কৰি লৈ যাব তু লোকৰ চটন কৰি লৈ যাব তু যাবৰে সময় ও মন্তগৰ পাছলৈ নাচাবা ও মন্তগৰ দুদিনৰ জীৱন্তী ও মন্তগৰ ভালেকৈ থাকিবা ও মন্তগৰ ভালেকৈ থাকিবা ও মন্তগৰ নমস্কাৰ, মই পৰিস্মিতা আৰু আজি মই মোৰ মাৰ লগত পানী তুলোতে গোৱা বিয়ানাম কেইটিমান গাবলৈ চেষ্টা কৰিছোঁ আৰু যদি আপোনালোকক ভাল লাগে তেন্তে লাইক শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিব। ওলায়া হাসো সি প্ৰ